হেল্ল' এভৰিওৱান, ৱেলকাম টু ষ্টাডি ইন চাইড। এইটো ভিডিঅ'ত আমি আসাম আৰ্ট এণ্ড কালচাৰৰ ওপৰত কিছুমান ইম্পৰ্টেণ্ট এম চি কিউজ আলোচনা কৰিম আৰু যিখিনি কুৱেশ্যনছ আগন্তুক যিকোনো পৰীক্ষাত অহাৰ সম্ভাৱনা আছে। যিহেতু আসাম আৰ্ট এণ্ড কালচাৰ বুলি ক'লে এটা ভাষ্ট ছেকশ্যন হয়, গতিকে এই ছেকশ্যনটোত যিখিনি ইম্পৰ্টেণ্ট, যিখিনি হাইলাইটেড ফেষ্টিভেল আছে, যিখিনি হাইলাইটেড আৰ্ট এণ্ড কালচাৰ আছে অসমৰ, তো গোটেইখিনি আমি এই ভিডিঅ' ছিৰিজটোৰ মাধ্যমেৰে আমি কমপ্লিট কৰিব ট্ৰাই কৰিম। গতিকে এইটো প্ৰথম ভিডিঅ' হয়। ইয়াত আমি বেছিকেলি যিখিনি ফেষ্টিভেল আছে, যিখিনি ফক ডেন্স বা ফক ছং আছে, যিখিনি লোকনৃত্য বা লোকসংগীত আছে, তো সেইখিনি আমি আলোচনা কৰিম। আৰু মই বোধ কৰোঁ যে আপোনালোকে ভিডিঅ'টি ভাল পাব। বিফৰ ষ্টাৰ্টিং দ্য ভিডিঅ', আপোনালোকে যদি আমাৰ ই বুকবোৰ ক্ৰয় কৰিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনত লিংক দিয়া আছে, তো আপোনালোকে চেক আউট কৰি চাব পাৰে। আসাম কাৰেণ্ট এফেয়াৰ্ছ, আসাম জিঅ'গ্ৰাফী, আসাম হিষ্ট্ৰী, ইয়াৰ উপৰি আমাৰ ৰিচেণ্টলি অসমীয়া মাধ্যমৰ পৰা এতিয়া ইংলিছ মাধ্যমতো উপলব্ধ হয় আসাম জি কে 1000 এম চি কিউ, তো এইখনো আপোনালোকে চাব পাৰে। ইয়াৰ উপৰি আসাম গভৰ্ণমেণ্ট স্কীম, যিখিনি 2021লৈকে ইম্পৰ্টেণ্ট স্কীমছ আছে, তো তাত ইনক্লুড কৰা হৈছে। বুক কেইখন আপোনালোকে ডেছক্ৰিপশ্যনত দিয়া আছে, চেক কৰি চাব পাৰে। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। এণ্ড দ্য ফাৰ্ষ্ট কুৱেশ্যন ইজ, হাইডাং আৰ দ্য ট্ৰেডিশ্যনেল ফক ছং অফ হুইচ টাইপ? গতিকে যি হাইডাং লোকসংগীত, এই লোকসংগীতটো আচলতে কোনটো জনগোষ্ঠী বা কোনটো সম্প্ৰদায় আচলতে এবিধ ফক ছং হয়, এবিধ লোকসংগীত হয়, ৰাইট? এণ্ড ইট ইজ অফ সোণোৱাল কছাৰী, ৰাইট? সোণোৱাল কছাৰীসকলৰ এটি ইম্পৰ্টেণ্ট ফক ছং হয় এই হাইডাং ছংবিধ, ৰাইট? কামিং টু দ্য নেক্সট কুৱেশ্যন, আলি আই লিগাং ইজ দ্য ফেষ্টিভেল অফ হুইচ ট্ৰাইব অফ আসাম? গতিকে আলি আই লিগাং যিটো ফেষ্টিভেল হয় আপোনালোকে নিশ্চয় জানে, এই আলি আই লিগাং ফেষ্টিভেলবিধ হয় আমাৰ মিচিং কমিউনিটিৰ, ৰাইট? মিচিং সম্প্ৰদায়সকলৰ এবিধ ইম্পৰ্টেণ্ট ফেষ্টিভেল হয় আলি আই লিগাং, ৰাইট? কুৱেশ্যন নম্বৰ 3, বুকুনি পাটানি ইজ এ ট্ৰেডিশ্যনেল কাষ্টিউম অফ হুইচ অফ দ্য ফলোয়িং ট্ৰাইব? বুকুনি পাটানি এবিধ ট্ৰেডিশ্যনেল কাষ্টিউম হয়, এবিধ পৰম্পৰাগত সাজপাৰ হয় আচলতে, তো এই বুকুনি পাটানিবিধ হৈছে কোচ ৰাজবংশীসকলৰ এবিধ পৰম্পৰাগত সাজপাৰ, ৰাইট? কোচ ৰাজবংশীসকলৰ। ৱাংগালা দ্য হাৰ্ভেষ্ট ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ অফ দ্য ফলোয়িং কমিউনিটি? তো ৱাংগালা এবিধ হাৰ্ভেষ্ট ফেষ্টিভেল হয়, হাৰ্ভেষ্ট অৰ্থাৎ এইটো এবিধ শস্য চপোৱা ফেষ্টিভেল হয়, তো বেছিকেলি কোনটো সম্প্ৰদায়ৰ লোকে এই বিশেষ ফেষ্টিভেলটি পালন কৰে? এণ্ড ইট ইজ বাই দ্য গাৰো কমিউনিটি, ৰাইট? গাৰো কমিউনিটি। তো গাৰো কমিউনিটি বুলি ক'লে আচলতে বেছিভাগ গাৰো কমিউনিটি মেঘালয়ত বিলং কৰে, তো মেঘালয়ৰ গাৰো কমিউনিটিসকলে এই ৱাংগালা ফেষ্টিভেলবিধ পালন কৰে। ইয়াতে চাওক, ৱাংগালা ফেষ্টিভেল ইজ এ হাৰ্ভেষ্ট ফেষ্টিভেল হেল্ড ইন দ্য অনাৰ অফ চালজং, দ্য ছান গড অফ ফাৰ্টিলিটি। গতিকে সূৰ্যদেৱতা, উৰ্বৰতাৰ সূৰ্যদেৱতা, ফাৰ্টিলিটি অৰ্থাৎ উৰ্বৰতাৰ সূৰ্যদেৱতা, যাক চালজং বুলি কোৱা হয় তেওঁলোকৰ ভাষাত, আৰু তেওঁলোকক আৰাধনা কৰা হয় এই বিশেষ ফেষ্টিভেলৰ জৰিয়তে, যাতে শস্য যথেষ্টখিনি হয়, যাতে ভাল উৎপাদন পাব পাৰে, তাৰ বাবে উৰ্বৰতাৰ দেৱতা সূৰ্যদেৱতাক তেওঁলোকে আৰাধনা কৰে এই বিশেষ ফেষ্টিভেলটোৰ মাধ্যমেৰে। ইয়াক মনত ৰাখিব, 100 ড্ৰাম ফেষ্টিভেল বুলি কোৱা হয়, কাৰণ ইয়াত আপোনালোকে দেখিব ইয়াত ড্ৰাম বজোৱা হয় এই বিশেষ ফেষ্টিভেলটোত, ৱাংগালা ফেষ্টিভেলটোত। তো এনেকুৱা এশটা ড্ৰাম এশজন লোকে একেলগে বজায়, আৰু সেইবাবে ইয়াক 100 ড্ৰাম ফেষ্টিভেল বুলিও কোৱা হয়। তো মনত ৰাখিব, এইটো চেলিব্ৰেটেড বাই দ্য গাৰো ট্ৰাইবছ অফ মেঘালয়া, ৰাইট? তো অসমত থকা গাৰো লোকসকলেও এই ৱাংগালা ফেষ্টিভেলটি পালন কৰে। নেক্সট কুৱেশ্যন, দ্য মেডাম মেফি ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ অফ দ্য ফলোয়িং কমিউনিটি? এণ্ড ইট ইজ ডেফিনেটলি বাই দ্য আহোম পিপল, ৰাইট? তো আহোম সম্প্ৰদায়ৰ লোকসকলে মেডাম মেফি উৎসৱবিধ পালন কৰে, আপোনালোকে জানে, এণ্ড ইট ইজ বাই আহোম, ৰাইট? কুৱেশ্যন নম্বৰ 6, দ্য মেডাম মেফি ফেষ্টিভেল ইজ চেলিব্ৰেটেড অন হুইচ ডেট? গতিকে কোনটো তাৰিখত পালন কৰা হয়? তো আপোনালোকে নিশ্চয় জানে যে এই বিশেষ দিনটোত অসম চৰকাৰে বন্ধ ঘোষণা কৰে, যিটো ষ্টেট হলিডে ডিক্লেয়াৰ কৰা হয়। তো এই মেডাম মেফি ফেষ্টিভেলটো কোনটো তাৰিখত পালন কৰা হয় প্ৰতি বছৰে? এণ্ড ইট ইজ চেলিব্ৰেটেড অন 31st অফ জানুৱাৰী, ৰাইট? 31 জানুৱাৰী তাৰিখে প্ৰতি বছৰে মেডাম মেফি উৎসৱবিধ পালন কৰা হয়। তো এই মেডাম মেফি যিটো ৱৰ্ড হয়, ইয়াৰ কিছুমান অৰ্থ আছে। তো মে যিটো ৱৰ্ড, প্ৰথম ৱৰ্ডটো এইটোৱে বুজাইছে অফাৰিং, ৰাইট? তো অফাৰ কৰা অৰ্থাৎ আগবঢ়োৱা, ৰাইট? ডাম মিনছ এনচেষ্টৰ, গতিকে আমাৰ যিখিনি পূৰ্বপুৰুষ আছে তেওঁলোকক ডাম মানে সেই পূৰ্বপুৰুষসকলক বুজোৱা হয়। এণ্ড ফি মিনছ গজ, ৰাইট? তেওঁলোকক ভগৱানৰ লগত তুলনা কৰা হয়। তো এই বিশেষ ফেষ্টিভেলটোত আচলতে কি কৰা হয়, আমাৰ যিখিনি পূৰ্বপুৰুষ হয়, আমাৰ যিখিনি এনচেষ্টাৰ হয়, তো তেওঁলোকক আৰাধনা কৰা হয় আৰু তেওঁলোকক বিশেষ শ্ৰদ্ধা অফাৰ কৰা হয়, তেওঁলোকক বিশেষ শ্ৰদ্ধা জ্ঞাপন কৰা হয়, ৰাইট? তো মেডাম মেফি ফেষ্টিভেলবিধ আহোম লোকসকলৰ দ্বাৰা পালন কৰা হয়। এণ্ড ইট ইজ চেলিব্ৰেটেড অন 31st অফ জানুৱাৰী এভৰি ইয়াৰ, ৰাইট? দ্য জুনবিল মেলা ইজ চেলিব্ৰেটেড এট হুইচ প্লেচ? গতিকে সোধা হৈছে জুনবিল মেলা কোন দুখৰ ঠাইত, অসমৰ কোনটো ঠাইত আচলতে পালন কৰা হয়। এণ্ড ইট ইজ চেলিব্ৰেটেড ইন মৰিগাঁও, ৰাইট? মৰিগাঁৱত পালন কৰা হয়। তো মৰিগাঁও বৰ্তমান এখন ডিষ্ট্ৰিক্ট হয়, আগতে নগাঁৱৰ জিলাৰ ভিতৰতে আছিলে। তো মৰিগাঁৱত যিটো জুনবিল মেলা পালন কৰা হয়, তো আপোনালোকে জানে বহুদিনৰ পৰা চলি আছে জুনবিল মেলা, আৰু এটা যথেষ্ট চৰ্চিত মেলা হয় বিকজ অফ ইটছ বাৰ্টাৰ ছিষ্টেম, ৰাইট? তো বাৰ্টাৰ ছিষ্টেম মানে যিটো এক্সচেঞ্জ মেথড বুলি কোৱা হয়,
অৰ্থাৎ ইয়াক আমি আদান প্ৰদান যিটো চিষ্টেম, আমাৰ আগৰ দিনত যিটো আদান প্ৰদান আছিলে, ধৰক এগৰাকী ব্যক্তিয়ে বজাৰত 1-2 কেজি তেখেতে চাউল লৈ আহিছে, 2 কেজি ৰাইচৰ বিনিময়ত তেখেতে 1 কেজি তিল লৈ গৈছে ধৰক, ৰাইট, তো চেচাম লৈ গৈছে, তো সেই ক্ষেত্ৰত ইয়াক কি কোৱা হয়, বাৰ্টাৰ চিষ্টেম বুলি কোৱা হয়। তো ঠিক একেদৰে কোনোবাই যদি মাছ দি পেলাই চাউল লৈ যায়, কোনোবাই যদি চাউল দি পেলাই যদি দাইল লৈ যায়, তো তেতিয়াহ'লে তাক এক্সচেঞ্জ চিষ্টেম বুলি কোৱা হয়, যিটো আগৰ দিনত আছিলে, কাৰণ আগৰ দিনত কোনো কাৰেঞ্চি নাছিলে, তো সেইবাবে সেই বাৰ্টাৰ চিষ্টেমটো চলিছিলে। আৰু সেই বিশেষ বাৰ্টাৰ চিষ্টেমটো বৰ্তমানো আমি এই বিশেষ জোনবিল মেলা, অকল কেৱলমাত্ৰ আমি জোনবিল মেলাত দেখিবলৈ পাওঁ। আৰু এই জোনবিল মেলা মৰিগাঁৱত পালন কৰা হয়, ৰাইট, মৰিগাঁৱত আপোনালোকে যাব পাৰে জোনবিল মেলা, তাত এক্সচেঞ্জ মেথড এতিয়াও আপোনালোকে দেখিব। নেক্সট কুৱেশ্যন, ইন হুইচ মান্থ অম্বুবাচী মেলা ইজ চেলিব্ৰেটেড, গতিকে সোধা হৈছে অম্বুবাচী মেলা কোনটো মাহত পালন কৰা হয়, এণ্ড ইট ইজ চেলিব্ৰেটেড ইন দ্য মান্থ অফ আহাৰ, ৰাইট, তো অসমীয়া কেলেণ্ডাৰৰ আহাৰ মাহত পালন কৰা হয়, তো ইংৰাজীৰ বট কৰোঁ জুলাই মাহত, ৰাইট, তো গৰমৰ সময় থাকে তেতিয়া। অম্বুবাচী মেলা ক'ত পালন কৰা হয়, ইট ইজ ইন কামাখ্যা টেম্পল, ৰাইট, তো আপোনালোকে দেখিছে তো বিভিন্ন ভক্ত বিভিন্ন ঠাইৰ পৰা আহে, তো অম্বুবাচী মেলা পালন কৰা হয় ইন কামাখ্যা টেম্পল ইন দ্য মান্থ অফ আহাৰ ইন আছামিজ কেলেণ্ডাৰ, ৰাইট। কুৱেশ্যন নম্বৰ 9, কৰম পূজা ইজ এ ফেষ্টিভেল অফ, গতিকে কৰম পূজা কোনটো সম্প্ৰদায় বা কোনটো জনগোষ্ঠীৰ এটি ফেষ্টিভেল হয়, এণ্ড ইট ইজ অফ দ্য টি ট্ৰাইব অফ আছাম, ৰাইট, তো যিখিনি চাহ জনগোষ্ঠী আছে তেওঁলোকৰ এটি ইম্পৰ্টেণ্ট ফেষ্টিভেল হয় কৰম পূজা। তো আপোনালোকে দেখিছে কৰম পূজা এনেকুৱা ধৰণৰ তেওঁলোকে বিভিন্ন ঠাই বিভিন্ন অৰণ্যৰ পৰা তেওঁলোকে ফল ফুল তেওঁলোকে কালেক্ট কৰি আনি পেলাই এনেদৰে তেওঁলোকে কৰম গডেছ, ৰাইট, কৰম গড, চৰি, কৰম গড, তো এই কৰম ভগৱানক তেওঁলোকে পালন কৰে, আৰাধনা কৰে। আৰু বিশেষকৈ যিখিনি আচলতে গুড হাৰ্ভেষ্ট যাতে এটা হয়, যাতে ভাল ফল ফুল তেওঁলোকে যাতে পায়, উৎপাদন পায়, তাৰ বাবে তেওঁলোকে এই বিশেষ পূজাবিধ কৰে। বিশেষকৈ ইয়াং ডেকা গাভৰুসকলে এই পূজাবিধ কৰে। তো কৰম পূজা অকল অসমত বুলিয়ে নহয়, বিহাৰ, উৰিষ্যা, ঝাৰখণ্ড তেনেকুৱা ষ্টেটবিলাকত থকা যিখিনি টি ট্ৰাইব আছে তেওঁলোকে এই কৰম পূজা পালন কৰে, ৰাইট। কৰম পূজা ইজ ৰিলেটেড টু হুইচ অফ দ্য ফলোয়িং, তো কৰম পূজা আচলতে নিম্নলিখিত কোনটোৰ লগত জড়িত হয়, এণ্ড ইট ইজ ৰিলেটেড উইথ গুড হাৰ্ভেষ্ট, ৰাইট, তো বেচিকেলি এটি এগ্ৰিকালচাৰ ফেষ্টিভেল হয়, নট একজাক্টলি এগ্ৰিকালচাৰ বাট ফৰ দ্য প্ৰডাকশ্যন, বাট ফৰ দ্য হাৰ্ভেষ্ট, ৰাইট, গুড হাৰ্ভেষ্ট, অৰ্থাৎ যাতে ভাল ফল ফুল ভাল উৎপাদন যাতে পায়, তাৰ বাবে তেওঁলোকে কৰম ভগৱানক তেওঁলোকে আৰাধনা কৰে, ৰাইট। কুৱেশ্যন নম্বৰ 11, ৰংকাৰ এণ্ড চমাংকন ফেষ্টিভেল আৰ চেলিব্ৰেটেড বাই, ৰংকাৰ আৰু চমাংকন দুটি ফেষ্টিভেল, তো এই দুটি ফেষ্টিভেলে কাৰ্বি লোকসকলে পালন কৰে। তো কাৰ্বি সম্প্ৰদায়ৰ লোকসকলে ৰংকাৰ ফেষ্টিভেল এটি নিউ ইয়াৰ ফেষ্টিভেল হয়, তো কাৰ্বিসকলৰ নিউ ইয়াৰ Feb 1 হয়, মনত ৰাখিব, Feb 1 তেওঁলোকে নিউ ইয়াৰ পালন কৰে, আৰু তেতিয়াই তেওঁলোকে ৰংকাৰ ফেষ্টিভেল পালন কৰে, যিটো নতুন বৰ্ষক তেওঁলোকে আদৰি লয়। আৰু চমাংকন ফেষ্টিভেলটো তেওঁলোকৰ এটি ফেষ্টিভেল হয়, যিটো ফেষ্টিভেলত বিশেষকৈ যিখিনি মৃত্যু হোৱা লোক আছে, তো ৰিচেণ্ট মৃত্যু হোৱা লোকসকলক এটা বিশেষ দিনত তেওঁলোকে কি কৰে, তেখেতৰ আত্মাৰ শান্তিৰ বাবে এটা বিশেষ অনুষ্ঠান তেওঁলোকে তোলে, এনে গ্ৰহণ কৰে, আৰু সেই বিশেষ অনুষ্ঠানটোকে চমাংকন বুলি কোৱা হয়, এণ্ড ইট ইজ চেলিব্ৰেটেড বাই দ্য কাৰ্বি পিপল, ৰাইট। নেক্সট কুৱেশ্যন ইজ বাৰে চহৰীয়া ভাওনা টেপিক, গতিকে বাৰে চহৰীয়া ভাওনা আপোনালোকে নিশ্চয় শুনিছে, এই বাৰে চহৰীয়া ভাওনা এবিধ ভাওনা হয়, অলমষ্ট 200 ইয়াৰ্ছ অল্ড ভাওনা, 200 বছৰৰ পৰা প্ৰায় এই ভাওনা চলি আছে। গতিকে এই যিটো ভাওনা হয়, এই ভাওনাটোৱে আচলতে কি বুজায়, ই কি প্ৰতিফলিত কৰে, এণ্ড ইট শ্ব'জ ৰিলিজিয়াছ স্ক্ৰিপচাৰ্ছ এণ্ড এপিক্স, ৰাইট, বোথ এ এণ্ড বি, অৰ্থাৎ যিখিনি আমাৰ ধৰ্মিক, আমাৰ যিখিনি তত্ত্ব, যিখিনি আধ্যাত্মিক তত্ত্ব, ইয়াৰ উপৰি যিখিনি আমাৰ কাব্য, সেই গোটেইখিনিকে বুজোৱা হয় এই বিশেষ ভাওনাবিধৰ মাজেৰে। আৰু যিখিনি আধ্যাত্মিক কথা আমাৰ যিখিনি মহাভাৰত বা আমাৰ গীতা, তো তাৰ কথাবিলাক ইয়াত আচলতে ডেপিক কৰা হয়, দেখুওৱা হয়, ৰাইট। কুৱেশ্যন নম্বৰ 13, বাথৌ পূজা ইজ চেলিব্ৰেটেড বাই হুইচ কমিউনিটি, সোধা হৈছে যে বাথৌ পূজা আচলতে কোনটো সম্প্ৰদায়ৰ লোকৰ দ্বাৰা পালন কৰা হয়, এণ্ড ইট ইজ ডেফিনেটলি বাই দ্য বড়ো পিপল, ৰাইট, তো বড়ো লোকসকলে এই বাথৌ পূজা, আপোনালোকে দেখিছে ইয়াতে সাগৰ ফেনা গছ, কেকটাছ গছ, তো ইয়াত এই চিষ্টেমৰ মাজেৰে তেওঁলোকে বাথৌ পূজা পালন কৰে, ৰাইট। ইয়াৰ উপৰি মনত ৰাখিব খেৰাই পূজা, খেৰাই পূজা ইজ অলছ' চেলিব্ৰেটেড বাই দ্য বড়ো কমিউনিটি। কুৱেশ্যন নম্বৰ 14, হোৱাট ইজ অৰ আৰ দ্য নেম অফ গড ডেট ইজ অৰ আৰ ৱৰ্শ্বিপ ইন বাথৌ পূজা, গতিকে বাথৌ পূজা যিটো হয়, তো তাত আচলতে কোনবিধ ভগৱানক বা কোনসকল ভগৱানক আৰাধনা কৰা হয় সেইটো সোধা হৈছে, এণ্ড ইট ইজ অল অফ দ্য এবাভ, ৰাইট, গীলা, দামৰা, খুৰীয়া, বৰাই এণ্ড শ্ৰী বৰাই, ৰাইট, তো বেছিকেলি আপোনালোকে জানে বৰাই বাথৌ বুলি কোৱা হয়, তো এই যিটো শ্ৰী বৰাই, গীলা, দামৰা, খুৰীয়া, বৰাই, তো এই তিনিটা গডক তেওঁলোকে এই বাথৌ পূজাৰ মাধ্যমেৰে আৰাধনা কৰে। কুৱেশ্যন নম্বৰ 15, বুচু ডিমা ইজ এন ইম্পৰ্টেণ্ট ফেষ্টিভেল অফ, এণ্ড ইট ইজ ডেফিনেটলি বাই ডিমা, ডিমাছা পিপল, ৰাইট,
তো ডিমাৰ পৰা আপোনালোকে ইয়াক প্ৰেডিক্ট কৰিব পাৰিছে নিশ্চয়। তো ডিমাছাসকলে বুচু ফেষ্টিভেল পালন কৰে, আপোনালোকে নিশ্চয় জানে ডিমাছা ডিমা হাছাও এই বুচু ফেষ্টিভেল পালন কৰা হয় যথেষ্ট উলহ মালহৰে। তো এই ডিমাছা লোকসকলৰ আৰু এটা কথা মনত ৰাখিব, তেওঁলোকে জুডিমা জুডিমা ৰাইচ বিয়াৰ প্ৰডিউচ কৰে, ৰাইট? জুডিমা ৰাইচ বিয়াৰ এবিধ আমাৰ ট্ৰেডিশ্যনেল সুৰা হয়, এবিধ যথেষ্ট চৰ্চিত আৰু ৰিচেণ্টলি জি আই টেগ পাবলৈ সক্ষম হৈছে, জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন অৰ্থাৎ ভৌগোলিক সংকেত পাবলৈ সক্ষম হৈছে জুডিমা ৰাইচ বিয়াৰ, ৰাইট? তো সেই জুডিমা ৰাইচ বিয়াৰটো এই ডিমাছা লোকসকলে তেওঁলোকে উৎপন্ন কৰে। কুৱেশ্যন নম্বৰ 16 ইয়াতে সোধা হৈছে, খেৰাই পূজা ইজ এ ৰিলিজিয়াছ ফেষ্টিভেল অফ, তো আমি আলোচনা কৰিছোঁ অলৰেডি যে বড়ো কছাৰী, ৰাইট? বড়ো লোকসকলে এই খেৰাই পূজা উৎসৱটো পালন কৰে, এটি ৰিলিজিয়াছ ফেষ্টিভেল হয়, এটি ধাৰ্মিক উৎসৱ হয়, ৰাইট? কুৱেশ্যন নম্বৰ 17 বৈখো ইজ এ ফেষ্টিভেল চেলিব্ৰেটেড বাই, তো আপোনালোকে দেখি যে বৈখো ফেষ্টিভেল ইয়াতে জুইৰ মাজেৰে ধৰি আছে, তো এনেকুৱা এবিধ ফেষ্টিভেল হয় এণ্ড এটি চেলিব্ৰেটেড বাই দ্য ৰাভা পিপল, ৰাইট? তো ৰাভা সম্প্ৰদায়ৰ লোকসকলৰ দ্বাৰা বৈখো ফেষ্টিভেল পালন কৰা হয়। কুৱেশ্যন নম্বৰ 18 ইয়াতে সোধা হৈছে, খেল চোৱা ইজ এ ফেষ্টিভেল অফ, যিটো খেল চোৱা ফেষ্টিভেল হয় সেইটো কোনটো সম্প্ৰদায়ৰ লোকসকলে পালন কৰে, এণ্ড ইট ইজ বাই দ্য তিৱা পিপল, ৰাইট? তিৱা লোকসকলে এই যিটো খেল চোৱা ফেষ্টিভেল, তো তেওঁলোকে এইটো পালন কৰে, ৰাইট? বিশু পূজা ইজ চেলিব্ৰেটেড বাই, বিশু পূজা কোনটো জনগোষ্ঠী বা কোনটো সম্প্ৰদায়ৰ লোকসকলে পালন কৰে, এণ্ড ইট ইজ বাই দেউৰী পিপল, ৰাইট? দেউৰী, তো দেউৰী লোকসকলে পালন কৰে বিশু পূজা, ৰাইট? কুৱেশ্যন নম্বৰ 20 হুৱেৰ ইজ দ্য বাৰে চহৰীয়া ভাওনা ফেষ্টিভেল হেল্ড, তো আমি অলৰেডি আলোচনা কৰিছোঁ বাৰে চহৰীয়া ভাওনা, তো এইটো আপোনালোকে নিশ্চয় গম পালে, কিন্তু এই ফেষ্টিভেলটো আচলতে হয় ক'ত অনুষ্ঠিত, তো সেইটো হয় জামুগুৰিহাটত, তো শোণিতপুৰৰ জামুগুৰিহাটত এই বিশেষ ফেষ্টিভেলটো পালন কৰা হয়, এই বিশেষ উৎসৱবিধ পালন কৰা হয়, ৰাইট? কুৱেশ্যন নম্বৰ 21 হোৱাট ইজ দ্য মিনিং অফ দুমাহী, ৰাইট? এইটো বহুবাৰ সুধিছিলে বিভিন্ন এক্সামত, এ পি এছ চি প্ৰিলিমছতে এবাৰ সুধিছিলে বোধ কৰোঁ, তো এই দুমাহী শব্দটোৰ অৰ্থ কি হয়, এণ্ড ইট মিনচ দ্য ডে বিটুইন দ্য টু মান্থছ, ৰাইট? তো ইয়াত আপোনালোকে অসমীয়াত যদি ভাঙি ইয়াক গম পাব, দু মানে দুটা আৰু মাহী অৰ্থাৎ মাহ, ৰাইট? দুটা মাহৰ মাজৰ যিটো দিন তাক দুমাহী বুলি কোৱা হয়, দ্য ডে বিটুইন টু মান্থছ, তো ডেফিনেটলি যিহেতু দুটা দিনৰ দুটা মাহৰ মাজত কোনো এটা ইভেণ্ট অ' ডে নাথাকে, তো যিটো মাহ এণ্ড হয় তো সেই মাহৰ শেষৰ দিনটোকে দুমাহী বুলি কোৱা হয়, চে আমি চত মাহ বহাগৰ আগত চত মাহ থাকে, চতৰ পিছত বহাগ আহে, তো চতৰ যিটো শেষৰ মাহ সেইটো দিনক দুমাহী বুলি কোৱা হয়, তাক আমি অসমীয়াত দুমাহী বুলি কওঁ, ৰাইট? কুৱেশ্যন নম্বৰ 22 হুইচ ওৱান ইজ কাৰেক্ট এবাউট দ্য মুৰুং ফেষ্টিভেল, ৰাইট? তো মুৰুং ফেষ্টিভেল এবিধ বিশেষ ফেষ্টিভেল, তো নিম্নলিখিত অপশ্যনকেইটাৰ ভিতৰত কোনটো অপশ্যন কাৰেক্ট হয় সেইটো সোধা হৈছে, ইট ইজ এ হাৰ্ভেষ্ট ফেষ্টিভেল চেলিব্ৰেটেড বাই কাৰ্বি পিপল, নহয়, কাৰ্বিসকলৰ এটি ফেষ্টিভেল নহয়, ইট ইজ মিউজিক এণ্ড ডান্স ফেষ্টিভেল চেলিব্ৰেটেড বাই দ্য আহোম পিপল, ডেফিনেটলি নহয়, ইট ইজ এ ফেষ্টিভেল অফ প্ৰপাৰ্টি চেলিব্ৰেটেড বাই আপাটানী পিপল, ইয়াছ ইট ইজ কাৰেক্ট, আপাটানী পিপল অফ অৰুণাচল প্ৰদেশ, তো অৰুণাচল প্ৰদেশৰ এবিধ বিশেষ জনগোষ্ঠী আপাটানী, তো তেওঁলোকৰ দ্বাৰা পালন কৰা হয় মুৰুং ফেষ্টিভেল, চ' অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ ইন দিছ কুৱেশ্যন, ৰাইট? কুৱেশ্যন নম্বৰ 23 টৌৰাচিৰা ইজ এ ফেষ্টিভেল অফ, টৌৰাচিৰা আচলতে কোনটো সম্প্ৰদায়ৰ এটি ফেষ্টিভেল হয়, এণ্ড ইট ইজ অফ ঠেঙাল কছাৰী, ৰাইট? ঠেঙাল কছাৰীসকলৰ এটি ফেষ্টিভেল হয় টৌৰাচিৰা, তো মনত ৰাখিব টৌৰাচিৰা ঠেঙাল কছাৰী, ৰাইট? এই যিটো টি আছে ইয়াতো টি আছে ঠেঙাল কছাৰী। কুৱেশ্যন নম্বৰ 24 বাও গোহাঁই পূজা বা বা গোহাঁই পূজা, ৰাইট? কেতিয়াবা ইয়াতে আপোনালোকে বা গোহাঁই পূজা পাব, তো বা গোহাঁই পূজা ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ফেষ্টিভেল অফ হুইচ অফ দ্য ফলোয়িং কমিউনিটিজ, এণ্ড ইট ইজ অফ শৰণীয়া কছাৰী, ৰাইট? শৰণীয়া কছাৰীসকলৰ এটি ইম্পৰ্টেণ্ট ফেষ্টিভেল হয় বা গোহাঁই পূজা। হাওন পূজা ইজ চেলিব্ৰেটেড বাই, হাওন পূজা কোনটো জনগোষ্ঠীয়ে বা কোনটো সম্প্ৰদায়ৰ লোকসকলে পালন কৰে, এণ্ড ইট ইজ বাই দ্য দেউৰী পিপল, ৰাইট? তো দেউৰীসকলে পালন কৰে হাওন পূজা। কুৱেশ্যন নম্বৰ 26 ইন আলি আই লিগাং হোৱাট আলি ৰেফাৰ্ছ টু, গতিকে আলি আই লিগাং যিটো মিচিং লোকসকলে পালন কৰে, তো এই আলি আই লিগাঙৰ আলি শব্দটোৱে কি বুজায়, আলি মিনছ ৰুট, ৰাইট? শিপাহ, শিপাহ বা মূল বুজোৱা হয় আলি, ইট মিনছ দ্য ৰুট, ৰাইট? তো চিমিলাৰলি আই কে বুজায়, ছেকেণ্ড যিটো আমাৰ ৱৰ্ড আই, আইয়ে কি বুজায়, আৰু আইয়ে বুজায় ফ্ৰুইট, ৰাইট? অৰ্থাৎ ফল, ফল ফল বুজোৱা হয়, আই মিনছ ফল বা ফ্ৰুইট, এণ্ড লিগাং, লিগাং মিনছ চয়িং, ৰাইট? থাৰ্ডলি লিগাং যিটো থাৰ্ড শব্দ সেইটোৱে বুজায় আমাৰ চয়িং, অৰ্থাৎ ইয়াক আমি ক'ব পাৰোঁ যিখিনি আমাৰ আমি চয়িং মানে আপোনালোকে যিটো হাল হাল মৰা বুলি কওঁ আমি, হাল বোৱা বা আমি খুন্দা যিটো বুজোঁ আমি, তো যিকোনো শস্য সিঁচোৱাৰ আগত যিখিনি কাম কৰা হয় চয়িং, তো লিগাং মানে সেই চয়িঙক বুজোৱা হয়, ৰাইট? কুৱেশ্যন নম্বৰ 29 দ্য মেৰিজ চেৰিমনি অফ আহোম ইন আছাম ইজ নন বাই, গতিকে অসমত থকা আহোম জনগোষ্ঠী বা আহোম সম্প্ৰদায়ৰ লোকসকলৰ যিটো মেৰিজ চেৰিমনি হয়, বিবাহ হয়, তো সেই সময়ত তেওঁলোকৰ সেই চিষ্টেমটোক কি বুলি কোৱা হয়, এণ্ড ইট ইজ নন এজ চকলং, ৰাইট?
তো চকলং আপনালোকে জানে আহোম লোকসকলে পালন করে। তো চকলংত কি হয়, 181 চাকি জ্বলোৱা হয়, রাইট। কুৱেশ্যন নম্বৰ 30 এণ্ড দ্য লাষ্ট কুৱেশ্যন অফ টুডেজ ছেশ্যন, বাগৰুম্বা ইজ এ ফক ডান্স পাৰফৰ্ম বাই। গতিকে বাগৰুম্বা আপোনালোকে নিশ্চয় জানে এটি যথেষ্ট চৰ্চিত আৰু জনপ্ৰিয় এটি নৃত্য হয়, এটি ফক নৃত্য হয়, লোকনৃত্য, এণ্ড ইট ইজ বাই দ্য বড়ো কমিউনিটি, ৰাইট, বাগৰুম্বা। গতিকে ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো এইখিনি আছিলে। আই হোপ আপোনালোকে ভিডিঅ'টি ভাল পালে। যদি ভিডিঅ'টি ভাল লাগিছে চেনেলটি ছাবস্ক্রাইব কৰিব, কাষতে থকা বেল আইকনটি ক্লিক কৰিব আৰু ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব নিজৰ বন্ধু বান্ধৱী এস্পাইৰেণ্ট লোকসকলৰ সৈতে। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'।